ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেল দুৰণীয়া টিভি আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব মোৰ নতুন ভিডিঅ' আপলোডৰ খবৰ প্ৰথমে পাব। হেল্ল' ফ্ৰেণ্ডছ, দুৰণীয়া টিভি পাকঘৰ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বনাম আলুৰ সৈতে মাছ। একেবাৰে চিম্পুল হয়, সকলোৱে জনা এটা ৰেচিপি। এইখিনিতে এটা কথা কওঁ, ইয়াৰ পাছৰ পৰা নেক্সট সপ্তাহৰ পৰা মোৰ চেনেলটোৰ নাম চেঞ্জ হ'ব পাৰে। আছামিজ ৰেচিপি কৰিম বুলি ভাবিছোঁ। আপোনালোকে কমেণ্ট কৰিব কেনেকুৱা হয় নামটো। তাৰ উপৰি কি লাগিব মই কৈ দিছোঁ বনাবলৈ ৰেচিপিটো। মাছ লাগিব, মাছখিনি ফ্ৰাই কৰি লৈছোঁ। বইল আলু বইল কৰি ল'ব। বইল কৰি ল'লে আলুটো টেষ্ট হয়, খাবলৈ ভাল হয়, সেইকাৰণে আলুখিনি বইল কৰি লৈছোঁ। অলপমান জিৰা, গোটা জিৰা আৰু জিৰা পাউডাৰ অলপ, ৰং জলকীয়া, হালধি, নিমখ আৰু কেইখিলামান নৰসিংহ পাত। তেতিয়াহ'লে কেনেকৈ বনাইছিলোঁ ৰেচিপিটো চাওঁ আহকচোন বলক। তেল গৰম হৈ গৈছে, এতিয়া জিৰাখিনি দিম। জিৰাখিনি দি অলপমান সময় ভাজি ল'ম, অকণমান ধৰ 20-30 ছেকেণ্ডমান। তাৰ পাছত পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি দি অলপ সময় ভাজি ল'ম, পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে। অলপ সময়ৰ পাছত পিঁয়াজখিনি এনেকুৱা হৈছেগৈ, এনেকুৱা ৰঙচুৱা হৈছে। এইখিনিতে কথা এটা কৈ দিওঁ, পিঁয়াজ যদি কেনেবাকৈ ভাজি থাকিলে পুৰি যায় বা দেৰি যায়, তেতিয়া অলপমান পানী দি দিব, তেতিয়া পিঁয়াজখিনি নুপুৰে। এতিয়া অলপমান আদা নহৰু পেষ্ট দিম। আদা নহৰু পেষ্টখিনি দি অলপ সময় ভাজি ল'ম। এনেকৈ অলপ সময় প্ৰায় 1-2 মিনিটমান এনেকৈ লৰাই ভাজি ল'ম। আদা নহৰুৰ পৰা কেঁচা এটা গোন্ধ ওলায়, অলপমান সময় ভাজি ল'লে গোন্ধটো নাথাকে, সেইকাৰণে এনেকৈ অলপমান সময় লৰাই ভাজি ল'ম। কিমান পাছত আদা নহৰুখিনি গোন্ধটো নাইকিয়া হ'লে আদা নহৰুখিনি সিজিছে। মছলাৰ ভিতৰত অলপমান ৰং জলকীয়া, অকণমান হালধি, অলপমান জিৰা পাউডাৰ, অকণমান গৰম মছলা ঘৰতে বনোৱা। আপোনালোকে তলত মই ভিডিঅ' লিংক দি দিম, চাই ল'ব পাৰিব গৰম মছলা ঘৰত কেনেকৈ বনায়। এতিয়া অলপমান এইখিনি লৰাই গোটেইখিনি ভালকৈ অলপমান মিক্স কৰি আলুকেইডোখৰ দিম। বইল কৰি লোৱা আলুকেইডোখৰ দিম। জলকীয়া কেইটামান দি দিছোঁ, এইটো অপচনেল হয়। জলকীয়াটো অপচনেল হয়, দিব পাৰে নিদিব পাৰে। এতিয়া সোৱাদ অনুসৰি নিমখ দি দিব। নিমখখিনি দি অকণমান পানী দিম। ভালকৈ আলুখিনি মিক্স কৰি দিম। মছলা পিঁয়াজখিনিৰ লগত যাতে ভালকৈ মিক্স হৈ যায় আলুখিনি। মই গেছৰ ফ্লেমটো অলপমান কম কৰি থৈছিলোঁ, পিঁয়াজখিনি দেৰি বা পুৰি যাব বুলি। গেছৰ ফ্লেমটো বঢ়াই দিছোঁ। অলপমান পানী দি দিছোঁ। পানীখিনি দি এতিয়া ঢাকনখন মাৰি 2 মিনিটমান সিজিবলৈ দিম। 2 মিনিটমান পাছত পানী শুকাই গ'ল, অলপ লাগি ধৰিছে আৰু কিছু নহয়। আলুখিনি অলপমান ফ্ৰাই হৈ গ'ল। আলুখিনিও এনেকৈ ভাজি অলপমান আলুখিনি ফ্ৰাই হৈ গ'ল ধৰক। আলু বইল কৰি ল'ব লাগে, বইল কৰিলে টেষ্টটো বেছি আহে, সেইকাৰণে মই বইল কৰি লৈছিলোঁ। আপোনালোকে যদি কেতিয়াবা বনায়, বইল কৰি ল'ব ধুনীয়াকৈ, দি দিব, আলু ভাঙি দিব, তেতিয়া গ্ৰেভিখিনি ডাঠ হ'ব। এতিয়া ইয়াত পানী দিম। পানী নিজ ইচ্ছা অনুসৰি দিব। মই চাই লওঁ কিমান দিওঁ পানী। 3 গিলাচমান পানী দিলোঁ। নিমখ অলপমান কম হ'ব নিচিনা লাগিছে, সেইকাৰণে অলপমান নিমখ দি দিছোঁ, একেবাৰে অকণমান। এতিয়া ঢাকনখন মাৰি উতল আহিবলৈ দিম। 3-4 মিনিটমানটো লাগিব চাগে। প্ৰায় 3 মিনিটমান পাছত উতল আহি গ'ল। এতিয়া 2ডোখৰমান আলু ভাঙি দিম। আলু ভাঙিলে ধুনীয়া হ'ব, গ্ৰেভিটো ডাঠ হ'ব, খায়ো ভাল লাগিব। সেইকাৰণে 2ডোখৰমান আলু ভাঙি দিছোঁ। আলুখিনি ভাঙি আকৌ 1 মিনিটমান অলপ
লাহে লাহে কম জুইত উতলিবলৈ দিম। প্ৰায় 1 মিনিটমান পাছত ধুনীয়া উতল আহিছে, মানে উতল হ'ল, গ্ৰেভিখিনি ডাঠ হৈছে। এতিয়া মাছ কেইডোখৰ দি দিম, এনেকৈ লাহে লাহে দি দিম। ধুনীয়াকৈ ফ্ৰাই কৰি লৈছিলোঁ, মাছকেইডোখৰ এনেকৈ মিলাই দিম। মাছখিনি চব্জিখিনিৰ লগত ধুনীয়াকৈ সোমাই যাব। আৰু লগতে নৰসিংহ পাত কেইখিলামান দিম। নৰসিংহ পাত কেইখিলামান দি দিলে ধুনীয়া টেষ্ট আহিব চব্জিখনত, তো সেইকাৰণে দি দিছোঁ। পাৰিলে আপোনালোকেও দি দিব, টেষ্ট আহিব। আৰু এতিয়া ঢাকনখন মাৰি প্ৰায় 2 মিনিটমান সিজিবলৈ দিম। প্ৰায় 2 মিনিটমান পাছত এয়া হৈ গৈছে আলুৰ সৈতে মাছৰ কাৰী। একদম চিম্পুল হয়, খাবলৈও ধুনীয়া হয়। আপোনালোকে ট্ৰাই কৰিবচোন ঘৰত। আৰু যদি ভিডিঅ'টো ভাল লাগিলে মোৰ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব। আৰু এনেদৰে ভিডিঅ'বোৰ চাই থাকিব মোৰ। আগলৈও আপোনালোকে সঁহাৰি জনাই থাকিব বুলি আশা ৰাখিলোঁ। তেতিয়াহ'লে ধন্যবাদ। আকৌ লগ পোৱাৰ আশা থাকিল। ৰেচিপিটো কিন্তু নিশ্চয় ট্ৰাই কৰিব আপোনালোকে।